উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষ দিয়া কাৰ্যসূচী মুখ্যমন্ত্ৰীগৰাকী অংশগ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰীগৰাকী বিভিন্নজনক চেক বিতৰণ কৰিছে, যিসকলে সেই 8 ছেপ্টেম্বৰৰ যি ভয়াৱহ নাও দুৰ্ঘটনা সংঘটিত হৈছিল তাত পতিত হোৱা দুৰ্ঘটনাত পতিত লোকসকলক উদ্ধাৰ অভিযানত সহায় কৰিছিল, তেনে 50 গৰাকী লোকক মুখ্যমন্ত্ৰীয়ে কৃতজ্ঞতা জনোৱাৰ লগতে 25,000 টকাকৈ পুৰস্কাৰ হিচাপে আগবঢ়াইছে। আৰু উত্তৰ কমলাবাৰী সত্ৰত উদ্বোধন কৰিব ৰাস মহোৎসৱ, দক্ষিণ পাট সত্ৰতো তেওঁ উপস্থিত থাকিব। নিশা তেওঁ প্ৰণৱ পায়েঙৰ ঘৰত কটাব পালি জকাই পোৱা গাঁওখনত। আয়োজনৰ পৰিকল্পনা কৰিছে, সেইখিনি কথাও লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে। আৰু ইয়াৰ পিছতে বিভিন্ন উন্নয়নমূলক আঁচনিৰ কামৰ অগ্ৰগতিৰ বুজ ল'ব, খতিয়ান ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। জোৱাৰীৰ পৰা উৎকোচ ল'লে আৰক্ষীয়ে। ভাইৰেল হৈ পৰিছে দক্ষিণ হালমৰা মানকাছৰ জিলাৰ হুকছৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনৰ এটা বিতৰ্কিত ভিডিঅ'। দীপাৱলীৰ গইনা লৈ জিলাখনৰ ভিন্ন স্থানত চলিছিল জোৱাৰ মুকলি বেহা, কিন্তু ইমানৰ পিছতো নীৰৱ হৈ আছিল আৰক্ষী বিষয়াজন। ইয়াতে বহুখিনি প্ৰশ্নৰ সৃষ্টি হৈছিল, আনকি ঘটনাৰ সময়ছোৱাত সাংবাদিককো নিজক ভাবুকি প্ৰদান কৰাৰ অভিযোগ অচিজনৰ বিৰুদ্ধে। লগতে মাজুলী ৰাস দৰ্শন কৰা বা উপভোগ কৰা এই চিন্তালৈ মাজুলীত আহিছোঁ। আৰু মই ভাবোঁ যে মই মাজুলীত ৰাস চোৱাৰ মোৰ আজিলৈকে সৌভাগ্য হোৱা নাছিল, এটা ভাল সৌভাগ্য হ'ব তাকে মই আশা কৰিছোঁ। আজি আজি ৰাসততো আহিছোঁ আৰু মই যোৱাবাৰো কৈছিলোঁ যে মাজুলীত এবাৰ ৰাসত আহিম বুলি, গতিকে যেনেকে ভাবিছিলো তেনেকে ভগৱানে লৈ আহিছে। মাজুলীত বহু জনজাতীয় অঞ্চল আছে, বিশেষকৈ মিচিং জনগোষ্ঠী, দেউৰী জনগোষ্ঠী, আপুনি এখন ভিতৰীয়া গাঁও আজি বাছি লৈছে নৈশ তাতে আপুনি নিশা কটাব, এই সমস্যা সকলো চাক্ষুষ বুজ ল'ব আপুনি ভাবিলে? যোৱা অহাকালি ৰাতিপুৱা আমি মাজুলীৰ ফ্লাড কণ্ট্ৰল বা জল সম্পদ বিভাগৰ ফালৰ পৰা কেইবাটাও আঁচনি হ'ব আৰু যিহেতু আঁচনি কেইখিনি সেই অঞ্চলৰ ওচৰতে আৰম্ভ হ'ব, সেইকাৰণে ৰাতি মই গাঁৱতে থাকি দিম। সমস্যাখিনিও বুজ ল'ব তেওঁলোকৰ জীৱনশৈলী কেনে, এবাৰতো লগ পালেতো কথা বতৰা হ'বই। আৰু মই মাজে মাজে এই ধৰণে থাকোঁ আৰু বিশেষকৈ মিচিং গাঁৱত যোৱাবাৰ মই জোনাইত আছিলোঁ আৰু তেখেতসকলৰ কলা কৃষ্টি সংস্কৃতি জীৱনশৈলী চাই ভাল লাগে। নদীৰ পাৰত থাকে এটা বেলেগ ধৰণৰ সংস্কৃতি আৰু মই ভাবোঁ যে মোৰ সেইখিনিও ৰাতি তেখেতসকলৰ লগত থকাৰ সৌভাগ্য। ৰাস মহোৎসৱ আপুনি কৈছে যে সমগ্ৰ ভাৰতবৰ্ষত যাতে গম পায় এটা বিশ্ববিখ্যাত মাজুলীৰ ৰাসৰ এটা আধ্যাত্মিক আৰু সাংস্কৃতিক গুৰুত্ব আছে। কোভিডৰ কাৰণে এইবাৰ হয়তো আমি অকণমান নিজক সীমাবদ্ধ কৰি আমি ৰাস পালন কৰিছোঁ, কিন্তু অহা 4 বছৰ বা তাৰ পিছতো মাজুলীৰ ৰাসক কেন্দ্ৰ কৰি ভাৰতবৰ্ষতে যাতে এটা জোকৰণি আহে বা এটা মানুহৰ মনত উৎকণ্ঠা হয় যে নহয় আমিও চাব যাম, আমিও চাব যাম, আৰু সময়ত যাতে ৰাসক কেন্দ্ৰ কৰিয়ে মাজুলীত আমি পৰ্যটকৰ সংখ্যা বহুত বঢ়াব পাৰোঁ, তাৰ বাবে ৰাজ্য চৰকাৰে ব্যৱস্থা। আপুনি নিৰ্মাতি দুৰ্ঘটনাত আহি কৈছিলে দলংখন খৰতকীয়া হ'ব, ইতিমধ্যে কোৱাৰ পিছতে আৰম্ভ হৈছে। আপুনি আজি মই ভাবোঁ যে আজি মই চাম, কিন্তু অহা 7 পৰা 10 দিনৰ ভিতৰত মাজুলীত মই আকৌ আহিম দলঙৰ প্ৰথমটো যাক পাইল বুলি কয় আৰম্ভ কৰা। আৰু বেলেগ এটা প্ৰসংগ সোধো এবাৰ, যে হাইমা দাসৰ যিসকল ঠিকাভিত্তিক 141 জন শিক্ষকে 9 মাহে দৰমহা পোৱা নাই বুলি কৈছে, তেওঁলোকে অসম চৰকাৰ বিৰুদ্ধে কিছু সময় আগতে সংবাদ মাধ্যমৰ আগত কিছু কথা কৈছে যে 141 জন শিক্ষক 9 মাহ দৰমহা পোৱা নাই। মাদ্ৰাছা বা আনবিলাকে আমাৰ বিৰুদ্ধে প্ৰেছ কনফাৰেন্স কৰিবই আৰু আপুনি কি কৰিব, বাকীখিনি শিক্ষামন্ত্ৰীয়ে জানিব। থেংক ইউ। মুখ্যমন্ত্ৰীগৰাকীয়ে বহুখিনি কথা সাংবাদিকৰ আগত উল্লেখ কৰিলে, লগতে কি ধৰণে তেওঁ নিশাটো কটাব আৰু য'ত শুভাৰম্ভণি হ'ব কিছু আঁচনিৰ তাত তেওঁ গোটেই চাব, নৈপৰীয়া বাসিন্দাসকলে কি ধৰণে তাত বসবাস কৰে মত বিনিময়ো কৰিব যিহেতু নিশাটো তাত থাকিব। মুখ্যমন্ত্ৰীয়ে এইখিনি কথা সাংবাদিকৰ আগত উল্লেখ কৰিলে।
ব্রেকিং নিউজ এই মুহূর্তত কন্টেইনমেন্ট জোনত।